আৰু তই ঐ বায়ান, শংখচৰ নিবলৈ আহি পিঠি পিটিকি আছহি। মই নিপিটিকিলে মোক পিটিকি পেলাব যে। কি ধেমালি কৰিছো, লাইটকে লোৱা না কলিজা। ঐ লাইটকে ফেচ টু ফেচ গোটেই ৰাগখন মোৰ ওপৰত কিমান টেনচন হৈছে তই কিবা জান? নাজানো। কত জানিবি, এ টু জেড গোটেই ৰাসৰ দায়িত্ব মোৰ, মই হিৰিলে ৰাখিলি যাব। গম পাই আহিব নেকি? মনে মনে থাকিলি নে? শুন, যেই শংখচুৰে প্ৰৱেশ কৰিলে মুখলে ভাত খোপা মাৰি নিমখো চোকা হাতে এজনে নিমখ বেছি দিয়ে।